আজি ডক্টৰ নিৰ্মলপ্ৰভা বৰদলৈৰ মৃত্যুতিথি। তেখেতৰ মৃত্যুতিথিত শ্ৰদ্ধাৰ ৰমেশ বৰুৱাদেৱে শ্ৰদ্ধাঞ্জলি জনোৱাৰ উদ্দেশ্যেৰে ৰচনা কৰিছিল। তেখেতৰেই ৰচনা কৰা এইখিনি কথা মই পাঠ কৰিব ওলাইছোঁ। মই বিচাৰিছোঁ হাজাৰ চকুত দীপ্ত সূৰ্য শিখা, এই ভয়াৱহ যুগসন্ধিৰ নাশিবলৈ বিভীষিকা। মই বিচাৰিছোঁ হাজাৰ চকুত দীপ্ত সূৰ্য শিখা, এই ভয়াৱহ যুগসন্ধিৰ নাশিবলৈ বিভীষিকা। মৰতৰ মা সৰস্বতী সৰগলৈ আৰোহণ কৰাৰ পুণ্যতিথিত তেওঁৰে ৰচিত মাত্ৰ কেইটিমান গীতি কবিতাৰ কলি স্মৰণ কৰাৰ প্ৰয়াস কৰিছোঁ। সংঘাতে আনি দিয়ে জীৱনৰ নতুন তৰংগ, জীৱনৰ ঘাত প্ৰতিঘাতে এইগৰাকী মহিয়সী নাৰীক সাহসী, ধৈৰ্যশীলা আৰু শত কৰ্মোদ্যমী কৰি জ্ঞান পিপাসু অধ্য ব্যৱসায়ৰ দাসে আগুৱাই নিছিল। 2000 অৰ্থপূৰ্ণ গীত তেওঁ অসমৰ প্ৰতিষ্ঠিত গায়ক গায়িকাৰ কণ্ঠত দি থৈ গৈছে। কলীয়া কৃষ্ণৰ বাঁহীৰ সুৰত মন মতলীয়া ৰাধাৰ প্ৰেমাকুলতাক আবেগ বিহ্বলতাৰে প্ৰশ্ন কৰিছিল, অ' ৰাধা ৰাধা মোৰ, যতবাৰ ভাবিছোঁ তোমাক মোক অবাক কৰিছা তত, এই প্ৰেম পালা তুমি ক'ত ৰাধা, কিয় তোমাৰ অত অনুৰাগ। নাৰী সমাজক অনুপ্ৰাণিত কৰিছিল, পথ দুৰ্গম আমি অগণন চূৰ্ণ কৰিম বাধা, নতুন দিনৰ সৃষ্টি কৰিম নাই নাই এক দ্বিধা, শূন্য যদিও দুহাত আমাৰ শূন্য নহয় মন। পাই হেৰুৱাৰ বেদনাসিক্ত মনে কৈছিল, জোনাকৰ চৰাই উৰি আহিছিল মোৰ পদূলিতে ৰ'ল, সাৱতি সজাত থ'ব খুজিছিলোঁ এমুঠি কুঁৱলি হ'ল। মানসিক বনজুই বা শাৰীৰিক তৃষ্ণাটোৰ মনে মতলীয়া নকৰিলেও অকপতে স্বীকাৰ কৰিছিল, সমাজৰ বৰ্ণই বাধাই আগছে বাট, ইপাৰে ৰ'লোঁ মই সিপাৰে ভৰা ঘাট, সেই ঘাটলৈকে মই বাতৰি পঠিয়াওঁ আখৰ গাঁঠি গাঁঠি পাঞ্চৈ উটুৱাওঁ। শূন্যতাৰ বেদনাত তেওঁ জৰুৰ ছটফটাইছিল, একো নাই শূন্য হাই জুইত জ্বলিল ন, ৰ'দত পুৰিল শ্যামল বৰণ, কোমল জীৱন যুগৰ জীৱন কত যৌৱন, দুহাততে একো নাই আকাশতে ছায়া নাই। পুষ্পিতা হোৱাৰ পূৰ্বেই কাপোৰৰ কইনা দৰা খেলি থাকোঁতেই বিয়া হৈ জীৱনৰ ব্যৰ্থতা মানি লৈছে, মোৰ মন চাতকৰ কণ্ঠই কৃষ্টি বিচাৰি বিচাৰি যায়, ৰ'দে পুৰা এই মৰুতেই দৃষ্টিত এটুপি বৃষ্টি নাই। পুৰুষ প্ৰধান সমাজত নাৰীৰ জীৱনৰ মৰ্মান্তিক যন্ত্ৰণা সকলোকে উপলব্ধি কৰাইছিল, সীতা বনবাস কিমান চাবানো লংকা কাণ্ডহে বঢ়িয়া হ'ব, ভাৱনাৰ বাবে নাট কিয়হে লাগে মনৰ কথাই বচন হ'ব, মাতৃভূমিৰ বৰ্ণনা তুলনাবিহীন, বুকুৰ আপোনাই নদীৰূপে আই শস্যৰূপাই, হৃদয় উজ্বলাই তুমি আছাই স্তুতিৰ তুলনা নাই। দেশপ্ৰেমৰ অতুলনীয় চানেকি, অ' শ্যাম বৰণীয়া আই, অ' গৰিমাময়ী মোৰ আই, পনীয়া সোণৰ দেশ মোৰ আই তোমাৰ তুলনা নাই। প্ৰাকৃতিক সৌন্দৰ্যত অভিভূত হৈ নিগৰাইছিল, সৌ সীমাৰ সিপাৰে তৃপ্তি আমাৰ মাজত তুষাৰে নৈ, সাগৰ তৰিত সাগৰ তীৰত পৰি ৰ'লোঁ আমি শামুকৰ খোলা হৈ, সৌ সীমাৰ সিপাৰে তৃপ্তি আমাৰ মাজত তুষাৰে নৈ, সাগৰ তীৰত পৰি ৰ'লোঁ আমি শামুকৰ খোলা হৈ। জীৱন আৰু প্ৰকৃতি যেন ইটো সিটোৰ পৰিপূৰক, সাৰ পাম মই পুৱতি নিশাতে নিয়ৰ যেতিয়া সৰে, বাটৰ শুকান ধূলিৰ সেমেকা যিটো প্ৰহৰে কৰে, আই মোক জগাবি আই মোক জগাবি। বৰ্ষাকালীন বৰষুণৰ মাজত তেওঁ প্ৰতিশ্ৰুতি বিচাৰি পাইছিল, বৰষা ঋতু ভাল পাওঁ মই, প্ৰতিশ্ৰুতি আছে তাত সেউজী ৰহন সিয়ে সানে শুকান গছৰ পাত। বেংগলী গীত এটাৰ অসমীয়া ভাৱানুবাদ কি প্ৰাঞ্জলতাপূৰ্ণ চাওকচোন, ফুলৰ এই মেলাতে পখীয়ে গীত গাই মৌ মাখি গুণগুণ সুৰ তোলে বিনাত, তাকে দেখি বুলবুলি নাধিন ধিনা তবলা বজায়, মই নাই আনন্দতে স্বৰ্গম গায়। এনিশা অসমীয়া সাংস্কৃতিক ক্ষেত্ৰখনত ত্ৰিমূৰ্তিৰ মণিকাঞ্চনৰ সংযোগ হৈছিল,
গুৱাহাটীৰ উজান বজাৰৰ বিয়া এখনৰ ৰভাতলিত স্বনামধন্য কবি হীৰেণ ভট্টাচাৰ্যদেৱে নিৰ্মল প্ৰভাক 3 মিনিটত এটা গীত ৰচনা কৰি জয়ন্ত হাজৰিকাক 3 মিনিটত সুৰ দিবলৈ ক'লে। চিগাৰেটৰ পেকেট এটাৰ বুকুফাল আগবঢ়াই দিলে। নিৰ্মল প্ৰভাৰ দৃষ্টি নিবদ্ধ হ'ল সন্ধিয়াৰ ৰিপ ৰিপ মলয়াত লৰি চৰি থকা কলাপাত এখেলাত। আগলি বতাহে কপালে কলৰে পাত, মন উৰণীয়া হেৰালে বাটৰে আঁত, বুজো কি নুবুজো চিনাকি কুলিৰে মাত, মেলো কি নেমেলো আকাশ চুবলৈ হাত, হেৰালে বাটৰে আঁত। উল্লেখনীয় যে নিৰ্মল প্ৰভা বৰদলৈৰ গীতত পোন প্ৰথমবাৰৰ বাবে জয়ন্ত হাজৰিকাই সুৰাৰোপিত কৰিছিল। পাছলৈ এই যুটিয়ে অসমৰ আকাশ বতাহ কঁপাই তুলিছিল। মোৰ মিনতি তৰা হয় যদি তোমাৰ আকাশ চুব, মোৰ এই গান যদি ফুল হয় তোমাৰ বনত ৰ'ব। ভাৰত মাতৃৰ প্ৰতি থকা অকৃত্ৰিম প্ৰেম প্ৰকাশ কৰি কৈছিল, ভাৰত আমাৰ মাতৃৰ মাতৃ, অসম জন্মদাত্ৰী, সুজলা সুফলা শস্য শ্যামলা বাৰে বৰণীয়া কৃষ্টি, জাতি উপজাতি জনজাতি মিলি ৰসে অনুপম সৃষ্টি। উচ্চাকাংক্ষা প্ৰকাশ কৰিছিল এনেদৰে, সৰু পদূলিৰে সৰু আলিয়েদি সেন্দুৰী আলিলৈ যাওঁ, সেন্দুৰী আলিৰে শিৰৰে মণিকোট কিজানি বিচাৰি পাওঁ। অসমীয়া শিপিনীৰ মনৰ কথা ক'বলৈ গৈ আইতাকৰ আশীষ বচন স্মৰণ কৰিছে। সৰুতে আইতাই তাঁত শিকাইছিল আৰু কৈছিল এষাৰি কথা, চিগা সূতা আই ভালকৈ জোৰাবি, নহ'লে লাগিব লেঠা, চিগা সূতা আই ভালকৈ জোৰাবি, নহ'লে লাগিব লেঠা। অসমীয়া বোৱাৰীৰ ছবি আঁকিছে চাওকচোন, সোণোৱালী বুটা বচা অসমীয়া পাত, জিকিমিকি কৰে চোৱা কাৰেনো দেহাত, তামোলেৰে ৰঙা দুটি উঠ পুৱাৰ সুৰুজ দেখো, কপালৰে ফুট খোপাতে উৰণি লোৱা বোৱাৰী সেই কাৰ, আমাৰ বোৱাৰী সেয়া গাঁৱৰ আমাৰ। অসমীয়া নাৰীৰ প্ৰতিনিধিত্ব কৰি কৈছে, আমি শক্তি আমি যুক্তি, আমি শক্তি আমি যুক্তি, সমতা বিচাৰি যাওঁ, নাৰী আজি অবলা নহয় চেতনাৰ গীত গাওঁ। আকৌ কৈছে, প্ৰেৰণাৰ ফুল নিজেই সিঁচিবা, মন হ'লে ভীৰু ক্লান্ত, শীতৰ ৰিক্ত ডালতে গোপনে থাকে বসন্তৰ মন্ত্ৰ। প্ৰেমৰ উপলব্ধিও আছিল তেখেতৰ অনুপম অতুলন। চিঠি পালোঁ পঢ়ি চালোঁ, এই যে তুমি পাবাহি, কি যে কৰোঁ হাই, চুলি বান্ধোনে হাঁহোনে, বান্ধো তোমাৰ কাৰণে। বিয়া দি উলিয়াই দিয়া ছোৱালীৰ মনৰ ভাৱ ব্যক্ত কৰিছে এনেদৰে, সন্ধিয়াৰ আকাশত বগলী উৰে, আইৰে ঘৰলৈ মনতে পৰে। নাৰী হৃদয়ৰ আৱেগ অনুভূতিৰ মৰ্মস্পৰ্শী প্ৰকাশ এনেদৰে, সোণৰ খাৰু নেলাগে মোক বিয়াৰ বাবে আই, চেনেহ জৰি তই দিয়া মোক হাততে শুৱাই। ইয়াৰ উপৰিও শিশুৰ দৰে নিষ্পাপ মনৰ পৰিচয় দি শিশুৰ কৌতূহলী মনৰ অনবদ্য পৰিচয় অনেক গীতৰ মাজেৰে প্ৰকাশ কৰি গৈছে। অসমীয়া চলচ্চিত্ৰৰ বাবে যুগুতোৱা অনেক গীত আজিও সমানেই জনপ্ৰিয়। জীৱনৰ খলাবমা ৰাস্তা সাহসেৰে অতিক্ৰম কৰি অভাৱনীয় ব্যক্তিত্বৰে মুহিয়সী হোৱা নাৰীগৰাকীলৈ এই সুযোগতে সশ্ৰদ্ধ প্ৰণাম জনাই অসমৰ সাহিত্য ক্ষেত্ৰৰ পুৰুধা ব্যক্তি ডক্টৰ সত্যনাথ শৰ্মাদেৱৰ মন্তব্যৰে সামৰণি মাৰিলোঁ। ডক্টৰ সত্যনাথ শৰ্মাদেৱে মন্তব্য কৰিছিল এনেদৰে, ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈ কিছু ক্ষেত্ৰত হীৰেণ ভট্টাচাৰ্যৰ সমগোত্ৰীয়, কাব্যিক অনুভূতিক অতি সংক্ষেপে অথচ সংবেদনশীলভাৱে মঞ্জুল ভাষা আৰু চিত্ৰধৰ্মী বৰ্ণনাত প্ৰকাশ কৰিব পৰা প্ৰতিভা বৰদলৈৰ 70ৰ দশকৰ কবিতাত পৰিস্ফুট হৈছে। তেওঁৰ 4খন কবিতাৰ সংকলনত বনফৰিঙৰ ৰং, দিনৰ পাছত দিন, সমীপেশু আৰু অন্তৰংগ, হেৰুৱা দিনলৈ উভতি যোৱাৰ প্ৰৱণতা, মনত লগা কল্পচিত্ৰ, নৈসৰ্গিক প্ৰকৃতিৰ লগত আত্মিক বন্ধন আৰু ব্যক্তিগত আশা নিৰাশাৰ অনুপম ৰূপ কিছুমান কবিতাত অন্তৰস্পৰ্শীভাৱেই প্ৰকাশ হৈছে। ধন্যবাদ।